বজালের বান পরিস্থিতির বুঝ দেওয়ার লগতে খহনিয়াগ্রস্ত অঞ্চল পরিদর্শন করলে এপিসিসির সভাপতি ভূপেন বড়াই বজালের পিপলা আর হেলনাত কালদিয়ানোর বান আর খহনিয়ার বুঝ ললে ভূপেন বড়াই বজালের বান আর খহনিয়া সমস্যা সমাধানত বিজেপি সরকার ব্যর্থ হওয়ার অভিযোগ তুলি হরব হল ভূপেন বড়া মুখ্যমন্ত্রীর রাজনৈতিক দুর্বলতার বাবে দিল্লির পর ধন আনিব নয় রাজ্য সরকারে আর যার বাবে অসমবাসী দুর্ভোগ সহিবলগিয়া হয়েছে বলে মন্তব্য ভূপেন বড়ার ইপিনে উপনির্বাচন সন্দর্ভত প্রতিক্রিয়া ভূপেন বড়ার উপনির্বাচনের সর্বশক্তিরে নামিব কংগ্রেস ছাব্বিশ ভূপেন বড়াই নির্বাচন খেলিব বলে মন্তব্য করার লগতে পঞ্চায়েত নির্বাচনতো ইন্ডি এলায়েন্স অব্যাহত থাকিব বলে ইন্ডিয়া এলায়েন্স অব্যাহত থাকিব বলে গুরুত্বপূর্ণ ঘোষণা এপিসিসির সভাপতি গড়াকে এই গোটেই বিষয়টো এসডিআরএফ আৰু এনডিআরএফৰ পুঁজি অনা বিষয়টো আমাৰ অসমৰ 14 জন এমপিয়ে মুখ্যমন্ত্ৰী সহায় কৰিব কংগ্ৰেছ বিজেপি বুলি বানপানী আৰু গড়াখনিয়াই ৰাজনৈতিক দল চাই চাই পেলাই নাহে যিসকল মানুহে বানপানী গড়াখনিয়াত আক্রান্ত হয়েছে এইটো কোনো এটা বিশেষ দলৰ সদস্য কেৱল নহয় এয়া অসমৰ ৰাইজ এইটো খিলঞ্জীয়া ৰাইজৰ অঞ্চল খিলঞ্জীয়া ভূমিপুত্ৰৰ কথা কোৱা চৰকাৰৰ দিনত খিলঞ্জীয়া ভূমিপুত্ৰৰ যিটো দুৰৱস্থা সেইটো কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই নেতৃত্ব ল'ব লাগিব কেবিনেটখনে নেতৃত্ব ল'ব লাগিব আৰু সাংসদসকলৰ কথা হৈছে অসম চৰকাৰে দিয়া প্ৰপজেলটো দিল্লীৰ পৰা পাছ কৰি অনাৰ ক্ষেত্ৰত ডাবল ইঞ্জিন চৰকাৰ তাতো চাবলৈ গ'লে কংগ্ৰেছৰ সহায় প্ৰয়োজনে নাই কাৰণ তেখেতসকলে কৈছিলে যে ডাবল ইঞ্জিন চৰকাৰ হ'লে অসমৰ লাভ বেছি হ'ব এতিয়া ডাবল ইঞ্জিন চৰকাৰ ট্ৰাবুল কিমান সেইটো ইয়াত থকা ৰাইজক আপোনালোকে সুধিলে গম পাব যে ডাবল ইঞ্জিন চৰকাৰ পাতি লৈ এই অঞ্চলৰ ৰাইজৰ কিমান ট্ৰাবুল হৈছে সেইটো এই ৰাইজক সুধিলে গম পাব এই উপনিৰ্বাচন আমি সৰ্বশক্তিৰে খেলিম আমি ঘৰে ঘৰে যাম ৰাইজৰ ওচৰলৈ যাম ৰাইজ আমাৰ ভাগ্য বিধাতা এটা কথা আমি নিশ্চয় স্বীকাৰ কৰিম যে দিনক দিনে ৰাইজে কংগ্ৰেছৰ প্ৰতি এটা শুভ দৃষ্টি বৃদ্ধি পাইছে দিনক দিনে ৰাইজে বিজেপিৰ স্বৰূপ উদঙাই গৈ আছে ৰাইজে বিজেপিৰ চৰকাৰখনৰ যিখিনি প্ৰতিশ্ৰুতি ভংগৰ অপৰাধ যিখিনি তেওঁলোকৰ ভিজন ডকুমেণ্টছৰ কথা আছিল আজি এইটোৱে চাওক আপুনি এই দলংখন দেখাৰ পাছত কোনোবাই বিশ্বাস কৰিব নেকি যে ইয়াত এজন কেবিনেট মন্ত্ৰী আছে বুলি এই দলংখন কালি ভাগিছে আজি কৰিব নোৱাৰে কিন্তু এখন খুব বেছি মোৰ হিচাপত 50 লাখৰ পৰা 1 কোটি টকাৰ কাম হ'ব যদি 1 কোটি টকা যদি প্ৰায় 1 লাখ মানুহৰ বসতি প্ৰধান অঞ্চলটোত এখন চৰকাৰে আনি পেলাই ৰাইজক সকাহ দিব নোৱাৰে তে সেই চৰকাৰৰ বিকল্প ৰাইজে নিজেই বিচাৰিব